চাবলৈ গ'লে ময়ো বিচাৰোঁ তাইৰ বিয়াখন তোমাৰ লগতে হওক। এইখন বিয়া তুমি যিমানেই নোকোৱা কিয় কেতিয়াও নহয়। ইমানবোৰ হৈ যোৱাৰ পিছতো যে তুমি আকৌ মোৰ ওচৰলৈ এনেকৈ আহিবা মই কেতিয়াও ভবাই নাছিলোঁ। বাৰু এতিয়া কচোন, তহঁতৰ হাতত কিবা প্লেনিং আছে নেকি? তই এতিয়ালৈকে মোৰ পৰা যি যি সহায় বিচাৰিছ মই সকলোবোৰ কৰিছোঁ। কিছুমান কথা ৰিয়েলাইজ কৰোঁতে অলপ দেৰি হ'ল, বেয়া নাপাবা। অজানিতে